মালৈবাৰী বিষ্ণু জ্যোতি কলাকেন্দ্ৰত পৰ্যন্ত সদৌ অসম একাংকনাট প্ৰতিযোগিতাত আমি কলিয়াবৰৰ পৰা যাত্ৰা নাট্যগোষ্ঠীৰ আমাৰ নাটকখন আমি ইতিমধ্যে কৰিলোঁ আৰু নাটকভাগ কৰি অশেষ ভাল লাগিল আৰু ৰাইজৰো সঁহাৰি পাইছোঁ আমি গতিকে আমি ইয়াত যোৱা বছৰো আহিছিলোঁ তাৰ আগৰ বছৰো আহিছিলোঁ গতিকে আমি ইয়াত নাটক কৰি বিৰাটেই ভাল লাগিছে আৰু এনেকেই আগলৈও আমি নাটক কৰি যাম আৰু নাটক কৰি ভাল পাওঁ যিহেতুকে সেইকাৰণে নাটক কৰিবলৈ কেনেকৈ ওলাই আহিছোঁ গতিকে ৰাইজৰ সহযোগিতা পালে আমি হয়তো এনেকৈ নাটক কৰিবলৈ উৎসাহ পাই থাকিম মালৈবাৰীত বিষ্ণুজ্যোতি কলাকেন্দ্ৰই অনুষ্ঠিত কৰা একাংশ নাট প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি খুবেই ভাল লাগিল আমি কলিয়াবৰৰ পৰা আহিছোঁ আৰু ইয়াত ৰাইজৰ সঁহাৰি অশেষ পাইছোঁ আগলৈ যাতে আমি এনেকৈ আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে আমি কামনা কৰিলোঁ।